আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, বৃহত্তৰ অসমীয়া জাতীয় জীৱনৰ অবিচ্ছেদ্য অংগ চাহ জনগোষ্ঠীৰ সামগ্ৰিক বিকাশত বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ, কোভিড সৃষ্ট পৰিস্থিতিৰ বাবে প্ৰায় 8 মাহ ধৰি বন্ধ হৈ থকা ৰাজ্যৰ শিক্ষা প্ৰতিষ্ঠানসমূহ স্বাস্থ্য বিভাগৰ নিৰ্দেশনা তথা কোভিড প্ৰটকলৰ মাজেৰে আজিৰে পৰা পুনৰ মুকলি, ৰাজ্যত কোভিড সংক্ৰমণৰ হাৰ 1.43% হ্ৰাস, 95.28% আৰোগ্য লাভ আৰু ভাৰত ইজৰাইল কৃষি প্ৰকল্পৰ অধীনত আজি ক্ষেত্ৰীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ভাৰতত থকা ইজৰাইলৰ ৰাষ্ট্ৰদূত ডঃ ৰোন মালকাৰ শাক পাচলিৰ উৎকৰ্ষ সাধন কেন্দ্ৰৰ আধাৰশিলা স্থাপন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে বৃহত্তৰ অসমীয়া জাতীয় জীৱনৰ অবিচ্ছেদ্য অংগ চাহ জনগোষ্ঠীৰ সামগ্ৰিক বিকাশৰ বাবে ৰাজ্য চৰকাৰে বিশেষ গুৰুত্ব দিছে। তেওঁ কয় যে চাহ জনগোষ্ঠীৰ শৈক্ষিক উত্তৰণত গুৰুত্ব দি চাহ বাগিচা এলেকাত 119খন আদৰ্শ হাইস্কুল নিৰ্মাণৰ জৰিয়তে জনগোষ্ঠীটোক শৈক্ষিক দিশত আগুৱাই নিয়াৰ বাবে যুগান্তকাৰী পদক্ষেপ লোৱা হৈছে। মুখ্যমন্ত্ৰীয়ে কালি শিৱসাগৰ জিলাৰ নাজিৰাৰ মেকিপুৰ চাহ বাগিচা খেলপথাৰত এই হাইস্কুল নিৰ্মাণৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে কয় যে 2016 চনত চৰকাৰ গঠনৰ পাছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস সাৰ্বজনীন নীতিৰ অধীনত অসম চৰকাৰে ৰাজ্যখনৰ 70টা জাতি জনগোষ্ঠীৰ নেতাসকলৰ সৈতে সহোদৰ কাৰ্যসূচীৰ জৰিয়তে আলোচনাত মিলিত হৈ প্ৰতিটো সৰু বৰ জাতি জনগোষ্ঠীকে বিকাশৰ পথত সমভাৱে আগবঢ়াই নিয়াৰ ৰূপৰেখা নিৰ্ণয় কৰিছিল। এনেধৰণৰ ব্যতিক্ৰমী চিন্তাৰ ফলপ্ৰসূ ৰূপান্তৰ হিচাপে অসমৰ বুকুত প্ৰায় 200 বছৰ অতিক্ৰম কৰা চাহ জনগোষ্ঠীৰ লোকসকলৰ নৱপ্ৰজন্মক আধুনিক শিক্ষা দীক্ষাৰে শিক্ষিত কৰি তোলাৰ স্বাৰ্থত চাহ বাগিচাসমূহত হাইস্কুল স্থাপনৰ ঐতিহাসিক সিদ্ধান্ত লোৱা হয়। চাহ বাগিচাসমূহত অকল হাইস্কুল স্থাপনতে সীমাবদ্ধ নাথাকি চৰকাৰে ভৱিষ্যতে চাহ বাগিচা এলেকাসমূহত মহাবিদ্যালয় স্থাপনৰো সিদ্ধান্ত ল'ব বুলি তেওঁ কয়। উল্লেখযোগ্য যে চাহ বাগিচা অঞ্চলত নিৰ্মাণ কৰিবলগীয়া প্ৰতিখন হাইস্কুলৰ বাবদ প্ৰায় 1.2 কোটি টকাকৈ ব্যয় কৰা হ'ব। এই আঁচনিৰ বাবে 2020-21 বৰ্ষৰ ৰাজ্যিক স্ব অগ্ৰাধিকাৰ পুঁজিৰ অধীনত বাজেটত 142.50 কোটি টকা ধাৰ্য কৰা হৈছে। শিক্ষা, বিত্ত আৰু লোক নিৰ্মাণ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি শোণিতপুৰ জিলাৰ ৰঙাপাৰা সমষ্টিৰ অন্তৰ্গত চাহ বাগিচা অঞ্চলৰ বিভিন্ন ঠাইত হ'বলগীয়া 7খন হাইস্কুল নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে। তাৰ পাছত তেওঁ তেজপুৰ খগৰা চাহ বাগিচা খেলপথাৰত অনুষ্ঠিত ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি কয় যে যাৰ বাবে আজি অসমৰ চাহপাতে বিশ্বৰ বজাৰ দখল কৰিছে, সেই লোকসকলৰ চাহ বাগিচাৰ ভূমিত হাইস্কুল নিৰ্মাণৰ বাবে বৰ্তমান চৰকাৰে যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিলে। তেওঁ কয় যে নিৰ্মাণৰ শুভাৰম্ভ কৰা এই হাইস্কুলসমূহত অহা মে মাহৰ পৰা পাঠদান কৰিব পৰাকৈ বিদ্যালয়সমূহ অত্যাধুনিক ৰূপত নিৰ্মাণ কৰি উলিওৱা হ'ব। আনহাতে এই আদৰ্শ হাইস্কুলসমূহ 2022 চনৰ ভিতৰত উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীত কৰা হ'ব বুলিও তেওঁ কয়। এই হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ কাৰ্যসূচীৰ অধীনত আজি মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি, ডিব্ৰু দৰং, পানবাৰী, নাৰায়ণপুৰ, ৰূপাজুলি আৰু তেজপুৰ খগ্ৰা চাহ বাগিচা এলেকাত কেইবাখনো আদৰ্শ হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ কৰিব। ইফালে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কালি ডিব্ৰুগড়ৰ চাহ বাগিচা অঞ্চলত কেইবাখনো হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ কৰে। বন আৰু পৰিৱেশ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই ধলাই সমষ্টিৰ অধীনত বৰজেলেঙা আৰু মণিয়াৰখাল চাহ বাগিচাত হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ কৰে। কোভিড সৃষ্ট পৰিস্থিতিৰ বাবে প্ৰায় 8 মাহ ধৰি বন্ধ হৈ থকা ৰাজ্যৰ চৰকাৰী আৰু বেচৰকাৰী শিক্ষানুষ্ঠানসমূহ আজি পুনৰ মুকলি কৰা হ'ব। ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান কৰাৰ বাবে শিক্ষানুষ্ঠান মুকলি কৰা হ'ব যদিও পৰৱৰ্তী নিৰ্দেশ লাভ নকৰা পৰ্যন্ত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ শিক্ষানুষ্ঠানত পাঠদান সম্পূৰ্ণৰূপে বন্ধ ৰখা হ'ব। অৱশ্যে শিক্ষানুষ্ঠানলৈ অহাটো কাৰো বাবে বাধ্যতামূলক নহয়। শিক্ষানুষ্ঠানলৈ অহাটো ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ অনুমতি তথা ছাত্ৰ ছাত্ৰীসকলৰ ইচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিব বুলি শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে আকাশবাণীৰ আগত প্ৰকাশ কৰিছে। তেওঁ কয় যে বিদ্যালয়ত পাঠদান আজিৰে পৰা পৰ্যায়ক্ৰমে আৰম্ভ হলেও অনলাইন পাঠদানো অব্যাহত থাকিব। ইপিনে আজিৰে পৰা ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে সকলো শিক্ষানুষ্ঠান, স্নাতক পৰ্যায়ৰ মহাবিদ্যালয়, অভিযান্ত্ৰিক, পলিটেকনিক মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় আদিৰ পাঠদান আৰম্ভ কৰা হ'ব। ছাত্ৰ ছাত্ৰীসকলক ঘৰুৱা শিক্ষাৰ পৰা বিদ্যালয়ৰ শিক্ষা ব্যৱস্থাত পুনৰ অভ্যস্ত কৰোৱাৰ বাবে প্ৰথম 15 দিন অভিযোজন ক্ৰিয়াকলাপ কৰোৱা হ'ব। পৰৱৰ্তী পৰ্যায়ত অৰ্থাৎ 17 নৱেম্বৰৰ পৰা পাঠ্যক্ৰম ভিত্তিক নিয়মিত শিক্ষণ প্ৰক্ৰিয়া আৰম্ভ হ'ব। শিক্ষক, শিক্ষয়িত্ৰী আৰু শিক্ষানুষ্ঠানৰ অন্যান্য সদস্যই প্ৰতি 30 দিনৰ মূৰত কোভিড পৰীক্ষা কৰোৱাটো বাধ্যতামূলক। যদি কোনো ছাত্ৰ ছাত্ৰী বা শিক্ষক শিক্ষয়িত্ৰীৰ কোভিড পজিটিভ ধৰা পৰে তেন্তে জিলা প্ৰশাসন আৰু বিদ্যালয় পৰিচালনা সমিতিৰ সহযোগত সকলো ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীৰ কোভিড পৰীক্ষা কৰোৱাটো বাধ্যতামূলক হ'ব। ইফালে শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰাবাস আৰু ছাত্ৰীনিবাস পুনৰ মুকলি কৰা সন্দৰ্ভত ৰাজ্য চৰকাৰে পৰৱৰ্তী সময়ত সিদ্ধান্ত ল'ব। উল্লেখযোগ্য যে
বিদ্যালয় পর্যায়ত পাঠদান দুটা ভাগত পুৱা আঠ বজাৰ পৰা দুপৰীয়া বাৰ বজালৈ আৰু দুপৰীয়া চাৰে বাৰ বজাৰ পৰা বিয়লি তিনি বজালৈ অব্যাহত থাকিব। ষষ্ঠ, অষ্টম, দশম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান সোমবাৰ, বুধবাৰ আৰু শুকুৰবাৰে অনুষ্ঠিত হ'ব। সপ্তম, নৱম আৰু একাদশ শ্ৰেণীৰ পাঠদান মঙল, বৃহস্পতি আৰু শনিবাৰে অনুষ্ঠিত হ'ব। আনহাতে স্নাতক পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰথম ষান্মাসিকৰ পাঠদান সোমবাৰ আৰু বৃহস্পতিবাৰে, তৃতীয় ষান্মাসিকৰ পাঠদান মঙল, বুধ আৰু শুকুৰবাৰে আৰু পঞ্চম ষান্মাসিকৰ পাঠদান মঙল, বুধ, শুকুৰ আৰু শনিবাৰে অনুষ্ঠিত হ'ব। শ্ৰোতাসকলে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। অসমত কোভিড নাইণ্টিনৰ সংক্ৰমণৰ হাৰ এক দশমিক চাৰি তিনি শতাংশলৈ হ্ৰাস পাইছে। কালিৰ দিনটোত কোভিড পৰীক্ষা সম্পন্ন কৰা এঘাৰ হাজাৰ পাঁচশ ছয়সত্তৰজন লোকৰ ভিতৰত এশ ছয়ষষ্ঠিজনৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰে। ইয়াৰে আশীজন কামৰূপ মহানগৰ জিলাৰ লোক। ইয়াকে লৈ ৰাজ্যখনত মুঠ আক্ৰান্তৰ সংখ্যা দুই লাখ ছহেজাৰ পাঁচশ সোতৰ হৈছেগৈ। আনহাতে আৰোগ্যৰ হাৰ পঁচানব্বৈ দশমিক দুই আঠ শতাংশলৈ বৃদ্ধি পাইছে। কালি সাতশ ত্ৰিশজন লোকক সুস্থ হৈ উঠাত চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয়। ইয়াকে লৈ সুস্থ হৈ উঠা লোকৰ সংখ্যাই এক লাখ ছয়ানব্বৈ হাজাৰ সাতশ অতিক্ৰম কৰিছে। সম্প্ৰতি আঠ হাজাৰ আঠশ দুজন লোক চিকিৎসাধীন হৈ আছে। কালিৰ দিনটোত ৰাজ্যখনত এই ৰোগত আক্ৰান্ত হৈ কামৰূপ জিলাৰ এজন লোকৰ মৃত্যু হয়। ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈ এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা নশ একত্ৰিশ হৈছেগৈ। ৰাজ্যখনত মৃত্যুৰ হাৰ দশমিক চাৰি পাঁচ শতাংশ। ভাৰতত কোভিড নাইণ্টিনৰ পৰা আৰোগ্য হোৱা লোকৰ হাৰ একানব্বৈ দশমিক পাঁচ চাৰি শতাংশলৈ বৃদ্ধি পাইছে। যোৱা চৌব্বিছ ঘণ্টাত দেশত আঠাৱন্ন হাজাৰৰো অধিক ৰোগী সুস্থ হৈ উঠাৰ ফলত এতিয়ালৈকে আৰোগ্য হোৱা লোকৰ সংখ্যাই চৌসত্তৰ লাখ একানব্বৈ হাজাৰ অতিক্ৰম কৰিছে। ইফালে যোৱা চৌব্বিছ ঘণ্টাত দেশত ছয়চল্লিছ হাজাৰৰো অধিক লোকৰ দেহত নতুনকৈ কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। সেই অনুসৰি দেশত সম্প্ৰতি পাঁচ লাখ সত্তৰ হাজাৰৰো অধিক লোক চিকিৎসাধীন হৈ আছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি সংক্ৰমিত লোকৰ সংখ্যা হ্ৰাস পোৱাৰ ফলত ৰোগীৰ সংখ্যা হ্ৰাস পাইছে আৰু সম্প্ৰতি মুঠ আক্ৰান্তৰ ছয় দশমিক ন সাত শতাংশহে চিকিৎসাধীন হৈ আছে। একেদৰে কোভিডৰ ফলত মৃত্যুৰ হাৰো ক্ৰমাৎ নিম্নগামী হৈছে। যোৱা চৌব্বিছ ঘণ্টাত ভাৰতত চাৰিশ সত্তৰজন কোভিড ৰোগীৰ মৃত্যু হয়। ৰাজ্যৰ উদ্যান শস্য আৰু খাদ্য প্ৰসংস্কৰণ সঞ্চালকালয়ৰ উদ্যোগত ভাৰত আৰু ইজৰাইল কৃষি প্ৰকল্পৰ অধীনত আজি কামৰূপ মহানগৰ জিলাৰ খেত্ৰীত এটা শাক পাচলিৰ উৎকৰ্ষ সাধন কেন্দ্ৰৰ আধাৰশিলা স্থাপন কৰা হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ভাৰতত থকা ইজৰাইলৰ ৰাষ্ট্ৰদূত ডঃ ৰোন মালকাই এই কেন্দ্ৰটিৰ আধাৰশিলা স্থাপন কৰিব। শেহতীয়া প্ৰযুক্তিৰ সমাহাৰেৰে স্থাপন কৰিবলগীয়া এই কেন্দ্ৰটিয়ে ৰাজ্যৰ উদ্যান শস্য খণ্ডত নতুন দিগন্তৰ সূচনা কৰিব বুলি আশা কৰা হৈছে। আজিৰ অনুষ্ঠানত ৰাজ্যৰ কৃষি, উদ্যান শস্য আৰু খাদ্য প্ৰসংস্কৰণ মন্ত্ৰী অতুল বৰায়ো অংশগ্ৰহণ কৰিব। অহা বছৰৰ ফেব্ৰুৱাৰীৰ শেষভাগত অনুষ্ঠিত হ'বলগীয়া দুহেজাৰ একৈশ চনৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰাৰম্ভিক প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। এই পৰীক্ষাৰ বাবে অনলাইন প্ৰপত্ৰ পূৰণ কৰিব পৰাকৈ কালিৰে পৰা সংসদে এটা পৰ্টেল মুকলি কৰিছে। এই পৰ্টেলযোগে অহা ত্ৰিশ নৱেম্বৰৰ সন্ধিয়া পাঁচ বজালৈকে ছাত্ৰ ছাত্ৰীসকলে প্ৰপত্ৰ পূৰণ কৰিব পাৰিব বুলি উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰীক্ষা নিয়ন্ত্ৰক পংকজ বৰঠাকুৰে প্ৰকাশ কৰিছে। তেওঁ এই ক্ষেত্ৰত সংশ্লিষ্ট সকলো পক্ষৰ সহায় সহযোগিতা কামনা কৰিছে। তেওঁ ছাত্ৰ ছাত্ৰীসকলক ত্ৰিশ নৱেম্বৰৰ ভিতৰত অনলাইন প্ৰপত্ৰ পূৰণ কৰিবলৈ আহান জনাই কয় যে কোনো কাৰণতে প্ৰপত্ৰ পূৰণৰ দিন বৃদ্ধি কৰা নহয়। নিৰ্দিষ্ট সময়ৰ ভিতৰত সকলো কাম সম্পূৰ্ণ কৰি তুলিবলৈ তেওঁ যাৱতীয় নিৰ্দেশনা জাৰি কৰিছে। পিটিচিৰ পৰিষদীয় নিৰ্বাচনৰ বাবে ইয়াৰ অধীনৰ আটাইকেইখন জিলাতে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰচাৰ অভিযান তীব্ৰতৰ হৈ পৰিছে। ভোটদাতাক আকৰ্ষিত কৰাৰ বাবে বিভিন্ন দলে সুকীয়া ৰণকৌশল যুগুত কৰাৰ লগতে ঠায়ে ঠায়ে সভা সমিতি পাতি প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। ইউ পি পি এল দলে কালি চিৰাং জিলাৰ কাজলগাঁৱৰ পৰিষদীয় সমষ্টিত প্ৰচাৰ চলায়। এই উপলক্ষে পাঁচশৰো অধিক দলীয় নেতাকৰ্মীক লৈ এটা সজাগতা পদযাত্ৰা উলিওৱা হয়। এই প্ৰচাৰ কাৰ্যসূচীত সমষ্টিটোৰ ইউ পি পি এল দলৰ প্ৰাৰ্থী ৰণগৌৰা নাৰ্জাৰীয়েও অংশগ্ৰহণ কৰে। বিহাৰ বিধানসভাৰ কাইলৈ অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ৰাজ্যখনৰ সোতৰখন জিলাৰ চৌৰান্নব্বৈটা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। এই পৰ্যায়ৰ বাবে প্ৰচাৰ অভিযানৰ কালি বিয়লি সামৰণি পৰে। ৰাজ্যখনৰ পাটনা, বৈশালী, দৰভাংগা, মধুবনীকে ধৰি চৌৰান্নব্বৈটা সমষ্টিত দুই কোটি পঁচাশী লাখ ভোটদাতাই এহেজাৰ চাৰিশ তেষষ্টিজন প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। প্ৰাৰ্থীসকলৰ ভিতৰত এশ ছয়চল্লিছগৰাকী মহিলা আৰু পাঁচশ তেৰজন নিৰ্দলীয় প্ৰাৰ্থী আছে। এই নিৰ্বাচনত এজন তৃতীয় লিংগৰ প্ৰাৰ্থীয়েও প্ৰতিদ্বন্দ্বিতা কৰিছে। কাইলৈ পুৱা সাত বজাৰ পৰা সন্ধিয়া ছয় বজালৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব যদিও আঠটা নক্সাল প্ৰভাৱিত সমষ্টিত বিয়লি চাৰি বজালৈকে ভোটগ্ৰহণ কৰা হ'ব। এই ভোটগ্ৰহণ কেন্দ্ৰকেইটাত নিৰ্বাচন সুকলমে সম্পন্ন কৰাৰ বাবে কঠোৰ নিৰাপত্তা ব্যৱস্থা কৰা হৈছে। উল্লেখযোগ্য যে দ্বিতীয় পৰ্যায়ৰ এই নিৰ্বাচনত বিজেপিয়ে পঞ্চল্লিছখন, জে ডি ইউয়ে তিৰাল্লিছখন
আর জে ডিয়ে 56খন আর কংগ্রেস দলে 24খন আসনত প্রতিদ্বন্দ্বিতা আগবাইছে। দেশত অক্টোবর মাহত 105,000 অধিক কোটি টাকার সামগ্রী আর সেবাকর চমুকায় জি এস টি সংগ্রহ হয়েছে। ইয়ারে 19,000 কোটির অধিক টাকা কেন্দ্রীয় জি এস টি আর 25,000 কোটির অধিক টাকা রাজ্যিক জি এস টি হিসাবে সংগ্রহ করার বিপরীতে 52,000 কোটির অধিক টাকা আই জি এস টি হিসাবে সংগ্রহ করা হয়েছে। বিত্ত মন্ত্রালয়ে কালি এই সম্পর্কীয় তথ্য রাজহুয়া করেছে। মন্ত্রালয়ের তথ্য অনুসরি অক্টোবর মাহত সামগ্রী আমদানির পর 932 কোটি টাকার রাজহ সংগ্রহ করা হয়েছে। তদুপরি 8,000 কোটি টাকার উপকর আর শনিবার পর্যন্ত জি এস টি রিটার্নের 80,00,000 আবেদন করা হয়েছে। বিগত বর্ষর অক্টোবর মাহত জি এস টির সংগ্রহ করা রাজহর তুলনাত চলিত বর্ষর অক্টোবর মাহর জি এস টি সংগ্রহের হার 10% বৃদ্ধি পাইছে। আনহাতে সামগ্রী আমদানির লাভ করা রাজহর হারও বিগত মাহত 9% বৃদ্ধি পাইছে। বিত্ত মন্ত্রালয়ে কৈছে যে অক্টোবর মাহত সামগ্রী আর সেবাকরে 100,000 কোটি টাকা অতিক্রম করাটো দেশের অর্থনৈতিক অবস্থার পুনর উত্থানের সংকেত দিছে। আমেরিকার রাষ্ট্রপতি পদর নির্বাচন কাইলৈ অনুষ্ঠিত হব। রাষ্ট্রপতি নির্বাচনের ইতিমধ্যে 9,30,00,000 নাগরিকে ভোটদান করেছে। নির্বাচনের পূর্বে প্রারম্ভিক ভোটদানত বহু সংখ্যক ভোটদাতায় ভোটদান করাটোয়ে নির্বাচনের প্রতি জনসাধারণের আগ্রহের কথাকে প্রতিফলিত করেছে। রিপাবলিকান দলের প্রার্থী ডোনাল্ড ট্রাম্প আর তেওঁৰ প্রতিদ্বন্দ্বী ডেমোক্রেটিক দলের প্রার্থী জো বিডেনে ইতিমধ্যে তেওঁলোকৰ প্রচার অভিযানের চূড়ান্ত পর্যায় আরম্ভ করেছে। এটা শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ চমু অৱলোকন প্ৰণীতা দেৱীৰ পৰা। ৰাজ্যৰ চাহ বাগিচা এলেকাত 119খন আদৰ্শ হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ। চাহ জনগোষ্ঠীৰ শৈক্ষিক উত্তৰণৰ নৱযুগৰ সূচনা শিৰোনামেৰে নিয়মীয় বাৰ্তা কাকতখনে মুখ্য বাতৰি পৰিৱেশন কৰিছে। বাতৰিটোক দ্য চেণ্টিনেল, দি আছাম ট্ৰিবিউন, অসমীয়া প্ৰতিদিন, অসমীয়া খবৰ আদি কাকতেও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। দৈনিক জনভূমি কাকতে প্ৰবঞ্চক ভাৰ্গৱ ডেকা গ্ৰেপ্তাৰ শিৰোনামেৰে জে ই ই কেলেংকাৰী সংক্ৰান্তীয় এটা বাতৰিক মুখ্য বাতৰিৰ স্থান দিছে। একেটা বাতৰিকে আমাৰ অসম দৈনিক অসম আদি কাকতেও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে স্থান দিছে। অসমীয়া প্ৰতিদিন কাকতে অদক্ষ চাকৰিয়ালৰ বিৰুদ্ধে কঠোৰ ডিচপুৰ, ৰাজ্যৰ কৰ্মচাৰীৰ অৱসৰৰ বয়স হ'ব 50-55 শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। অসমীয়া খবৰ কাকতে বিশ্বজুৰি কৰোণাৰ দ্বিতীয় তাণ্ডৱ শিৰোনামেৰে ইংলেণ্ড, ফ্ৰান্স, জাৰ্মানীৰ বিভিন্ন প্ৰান্তৰ লগতে মহাৰাষ্ট্ৰ, মণিপুৰ, মিজোৰামতো পুনৰ লকডাউন ঘোষণাৰ বাতৰিটোক মুখ্য বাতৰিৰ স্থান দিছে। দৈনিক অগ্ৰদূত কাকতে অসম আৰু অৰুণাচল প্ৰদেশৰ সীমান্তত আততায়ীয়ে এজন কৃষকক গুলীয়াই হত্যা কৰি তেওঁৰ পুত্ৰক অপহৰণ কৰা বুলি এটা বাতৰিক মুখ্য বাতৰিৰ স্থান দিছে। আজি প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠাত স্থান পোৱা আনকেতবোৰ গুৰুত্বপূৰ্ণ বাতৰি হ'ল আজিৰে পৰা খোল খাব বিদ্যালয়ৰ দুৱাৰ, উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ পৰ্টেল মুকলি, 30 নৱেম্বৰলৈ খোলা থাকিব পৰ্টেল, কৃষি আন্তঃগাঁথনিৰ কেন্দ্ৰই গঠন কৰিব 1,00,000 কোটিৰ পুঁজি, আজি ভাৰতে বাংলাদেশক গতাব 42জন অবৈধ বাংলাদেশী, অক্টোবৰ মাহত 105,000 কোটি জি এছ টি সংগ্ৰহ, অভিজিৎ বৰালৈ মুনীন বৰকটকী সাহিত্য বঁটা ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ চমু অৱলোকন। আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ ডুবাইত যোৱা নিশা অনুষ্ঠিত এখন খেলত কলকাতা নাইট ৰাইডাৰ্ছে ৰাজস্থান ৰয়েলছক 80 ৰাণত পৰাজিত কৰে। ইয়াৰ লগে লগে ৰাজস্থান ৰয়েলছ এইবাৰৰ প্ৰতিযোগিতাৰ পৰা বাহিৰ হয়। প্ৰথমে বেটিং কৰিবলৈ আমন্ত্ৰণ জনোৱাৰ পাছত কলকাতা দলে নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেট হেৰুৱাই 191 ৰাণ সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত ৰাজস্থান ৰয়েলছে নিৰ্ধাৰিত 20 অভাৰত 9 উইকেটৰ বিনিময়ত 131 ৰাণহে কৰিবলৈ সমৰ্থ হয়। ইফালে কালি আবুধাবিত অনুষ্ঠিত আন এখন খেলত চেন্নাই ছুপাৰ কিংছে কিংছ ইলেভেন পঞ্জাৱক 9 উইকেটত পৰাজিত কৰে। প্ৰতিযোগিতাৰ আজি আবুধাবিত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছ ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ সন্মুখীন হ'ব। দুলিয়াজানৰ অইল ইণ্ডিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক ৰাজু কুমাৰ ছেত্ৰীৰ আজি পুৱা গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 53 বছৰ। শেষত প্ৰধান বাতৰি কেইটামান পুনৰ এবাৰ পঢ়ি দিছো। বৃহত্তৰ অসমীয়া জাতীয় জীৱনৰ অবিচ্ছেদ্য অংগ চাহ জনগোষ্ঠীৰ সামগ্ৰিক বিকাশত বিশেষ গুৰুত্ব দিয়া হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। কোভিড সৃষ্ট পরিস্থিতির প্রায় 8 মাহ ধরে বন্ধ হয়ে থাকা রাজ্যের শিক্ষা প্রতিষ্ঠানসমূহ স্বাস্থ্য বিভাগের নির্দেশনা তথা কোভিড প্রটোকলের মাজেরে আজির পর পুনের মুক্তি আর রাজ্য কোভিড সংক্রমণের হার 1.43% হ্রাস। বাতরি শেষ করার পূর্বে মাস্ক পরিধান করক, হাত ধোক, পরস্পরের মাজত কমেও 2 গজ দূরত্ব বজায় রাখক, কোভিডক পরাজিত করক। আমার এটি আঞ্চলিক বাতরি ইমানতে অন্ত পড়ল।